बबुल मंगल सा नंबर मंगल नानी लोक इन सहजे बस्तु तो बेहतर खेले बोले हाथ टिपार कारण बेहतर हाथ निटिपी भरी लगभग ना हाथ बस्तु साधारण जो टीप एट दिवत उल्टा पुल्टा गए पीछे कि हम अलग सन्देह आए भूत तो दी थी ईश्वर जाना कि है दे भोटेन दूजने दिल पे सिल करोते ফুল নোখোৱা হ'ল তেখেতলোকৰ পৰা জানিব পাৰিছোঁ হ'ব দিয়ক কেন্দ্ৰ বেয়া হৈছে বুলি আমি গম পাইছোঁ যেতিয়া প্ৰথম আৰম্ভণি হৈছে তেখেতসকলে চেক কৰিছিলে বস্তুটো চেক কৰোঁতে অকণমান বেয়া হৈছে তাৰমানে এতিয়া পৰ্যন্ত কৰি ভাল হোৱা নাই সাতটা নবজা আগত আহিছোঁ হেৰি ভাল হৈছে বুলি গম পাইছোঁ লাইন হবলৈ দিছে ইয়া জাস্ট লাইন লব কাৰণে দিছে কি হয় মোবিল ওয়ার্ড 23 নং প্রাথমিক 123 নং প্রাথমিক বিদ্যালয় কমেন্ট।